নমস্কাৰ বন্ধুসকল আছাম ইয়াৰবুক টু থাউজেণ্ড টুৱেণ্টিৰ ফিফথ পাৰ্টটো আজি আলোচনা কৰিবলৈ ওলাইছোঁ অলৰেডি আমি চাৰিটা পাৰ্ট আলোচনা কৰিলোঁ আছাম ফাৰ্মেশ্যন আছাম ডাইভাৰ্চি ডাই ডাইভাৰ্চিটি এণ্ড আছাম হিষ্ট্ৰীৰ কিছু অংশ আজি এই পাৰ্টটোত আমি আলোচনা কৰিম আছাম হিষ্ট্ৰি কছাৰী কিংডম আৰু জয়ণ্টিয়া কিংডমৰ ওপৰত যদিহে আপোনালোকে আগৰ ভিডিঅ'কেইটা চোৱা নাই আপোনালোকে এবাৰ মোৰ প্লে'লিষ্টত গৈ চাব পাৰিব আৰু লগতে মই আছাম যিহেতু এ পি এছ চি আহি আছে এ পি এছ চি ন'টিফিকেশ্যন আউট হ'ল যিটো পৰীক্ষা ফিলিমছ জানুৱাৰী ফেব্ৰুৱাৰী মাহত হ'বলৈ গৈ আছে মই তাৰে এটা কচিং চেণ্টাৰত কিছু মেটেৰিয়েলছ আপলোড কৰিবলৈ আৰম্ভ কৰিছোঁ যদি আপুনি সেই ভিডিঅ'টো চোৱা নাই আপোনালোকে ভিডিঅ'টো চাই ল'ব কিয়নো আপোনালোকৰ উপকৃত হ'ব কিয়নো বহুতে কচিং চেণ্টাৰ মেটেৰিয়েলছ ল'ব নোৱাৰে তাৰ কাৰণে মই ভাবোঁ সুবিধা হ'ব যদিহে আপোনালোকে ভিডিঅ' চোৱা নাই ভিডিঅ'কেইটা নিশ্চয় চাই ল'ব সৰ্বপ্ৰথমে মই মোক পৰিচয় দিব ওলাইছোঁ মোৰ নাম গোলাপ চাংমাই মই বি বি এ আৰু এম বি এ কৰিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু ৰাজীৱ গান্ধী চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা বৰ্তমান এজন লেকচাৰ হিচাপে কাম কৰি আছোঁ মই দুহেজাৰ ষোল্ল চনত অনুষ্ঠিত হোৱাৰ এছ আই ৰিটাৰ্ণ পৰীক্ষা ক্লিয়াৰ কৰাৰ উপৰিও আছাম ফাইন আৰ্টছ ট্ৰিবিউনেলৰ গ্ৰেজুৱেট লেভেলৰ এক্সাম ক্লিয়াৰ কৰিছোঁ লগতে অন্যান্য কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰিছোঁ এজন লেখক হিচাপে অসমীয়াৰ প্ৰায় দৰ্শন বাতৰি কাকতত লেখা মেলা কৰাৰ উপৰিও দ্য আছাম ট্ৰিবিউনত মই লেখা মেলা কৰোঁ নিশ্চয় আপোনালোকে মোৰ আৰ্টিকলছ কেতিয়াবা পঢ়িবলৈ পাব এতিয়া আমি আলোচনা কৰিব ওলাইছোঁ কছাৰী কিংডম তেৰশ শতিকাৰ তেৰশ শতিকাত যেতিয়া কছাৰী ৰাজ্য উৎপত্তি হৈছিল ঠিক সেই সময়তে কছাৰী ৰাজ্যখন বৰ্তমান আমি আমি যি কওঁ ব্ৰহ্মপুত্ৰ আমাৰ ব্ৰহ্মপুত্ৰ নদী দক্ষিণ পাৰৰ ব্ৰহ্মপুত্ৰৰ নদী দক্ষিণ পাৰৰ দিখৌ নদীৰ পৰা কলং নদীলৈকে লগতে ধনশিৰি ন ধনশিৰি এলেকাটো কছাৰী ৰজা অধীনৰ আছিল কাৰ কোনটেকা এৰিয়া বুলি ক'লে দিখৌ নদীৰ পৰা কলং নদীলৈকে লগতে ভেলী অৱ দ্য ধন ধনশ্ৰী যিটো ধনশিৰি নদীৰ এলেকাটো কছাৰীসকলৰ অধীনত আছিল আৰু যিটো কা বৰ্তমান আমি নৰ্থ কাছাৰ হিল ডিষ্ট্ৰিক্ট নামেৰে আমি জানো যিটো আমি বৰ্তমান নৰ্থ কাছাৰ হিল ডিষ্ট্ৰিক্ট সেই গোটেই ডিচ এৰিয়াটো কাৰ অধীনত আছিল কছাৰী কিংডমৰ অধীনত আছিল আৰু জানিব কছাৰী কিং কছাৰীসকলে তেওঁলোক পূৰ্বৰ কি কয় ঘটুকচ বংশৰ বুলি নিজকে দাবী কৰে ঘটুকচ কাৰ পুতেক আছিল সকলোৱে জানে ভীমৰ পুতেক আছিল সেই ভীমৰ পুতেক ঘটুকচৰ বংশ বুলি কছাৰীসকলে দাবী কৰে পিছত পোন্ধৰশ শতিকাৰ শেষৰ ফালে পোন্ধৰশ শতিকাৰ শেষৰ ফালে কছাৰীসকলৰ ৰাজধানী যিটো হিডিম্বাৰফুৰ আছিল বৰ্তমান আমি ডিমাপুৰ নামেৰে যি জনা জানো সেই ডিমাপুৰ আহোমসকলৰ অধীনলৈ আহে কিয়নো আহোমসকলৰ লগত বিদ্ৰোহ হয় আৰু বিদ্ৰোহ কছাৰীসকল পৰাজয় হয় আহোমসকলে সেই কছাৰী ৰাজ্য হিদিম্বাপুৰ তেওঁলোকৰ অধীনলৈ আনে তাৰপিছত আহোমসকলে কছাৰী ৰজা ডেটচাঙক তেওঁলোকৰ তলতীয়া ৰজা হিচাপে প্ৰতিষ্ঠা কৰে আহোমসকলক তলতীয়া ৰজা হিচাপে কাক কছাৰী কিং ডেটচাঙক প্ৰতিষ্ঠা কৰে এইটো মনত ৰখাটো অতিকৈ দৰকাৰ তাৰপিছত আকৌ এবাৰ কছাৰীসকলৰ লগত আহোমসকলৰ যুদ্ধ হয় যেতিয়া আহোমৰ স্বৰ্গদেউ আছিল স্বৰ্গদেউ ৰুদ্ৰসিংহ আৰু কছাৰীৰ ৰজা আছিল তাম্ৰধ্বজ সেই তাম্ৰধ তাম্ৰধ্বজৰ লগত কি কয় এখন বিধো বিদ্ধো বুলি ক'ব নোৱাৰি ডিউৰিং দ্য ডেইজ অৱ আহোম কিং ৰুদ্ৰসিংহ যেতিয়া ৰুদ্ৰসিংহ কি কয় আহোমসকলৰ ৰজা আছিল ঠিক সেই সময়তে কছাৰীৰ ৰজা আছিল তাম্ৰধ্বজ আৰু সেই তাম্ৰধ্বজে নিজকে কছাৰী ৰাজ্যখন এখন স্বাধীন ৰাজ্য হিচাপে ডিক্লেয়াৰ কৰিছিল বা দাবী কৰিছিল আৰু সেই কিয়নো বৰ্তমান আছিল আহোমৰ তলতীয়া ৰাজ্য আছিল সেইকাৰণে তেওঁ কামৰাধাজে স্বাধীন ৰাজ্য হিচাপে ঘোষণা কৰিছিল যদিও তেওঁলোকে অসমৰ লগত ফেৰ আহোমৰ লগত ফেৰ মাৰিব নোৱাৰা আকৌ তলতীয়া ৰাজ্য হিচাপে থাকিবলৈ কাৰণে একচেপ্ট বা সন্মত হৈছিল তাৰপিছত আকৌ আহোমসকলৰ লগত এখন বিদ্ৰোহ হৈছিল যিটো ওঠৰশ তিনি চনত হৈছিল ওঠৰশ তিনি চনত হৈছিল সেই সময়ত আছিল কছাৰী কিংডম আছিল কৃষ্ণচন্দ্ৰ সেই কিয় মৃত্যু হৈছিল বুলি ক'বলৈ গ'লে কছাৰী ৰজা সেই চন্দ্ৰ কৃষ্ণচন্দ্ৰই মৌৰিয়াজসকল মৌৰিয়া মৌৰিয়াজসকলক আহোমৰ হাতত কিয় আহোমৰসকল আহোমৰ লগত কি কয় ঘূৰাই পঠিওৱাত অমান্ত্ৰিত হোৱাৰ কাৰণে আকৌ এখন বিদ্যুৎ হৈছিল সেইটো মনত ৰাখিব কেতিয়া হৈছিল ওঠৰশ তিনি চনত তাৰপিছত আহিলে কি হয় কছাৰীসকলৰ শেষৰ ৰজাজন কোন আছিল বুলি ক'লে এইটো মনত ৰাখিব কছাৰীসকলৰ শেষৰ ৰজাজন আছিল গোবিন্দ চন্দ্ৰ কছাৰীসকলৰ শেষৰ ৰজাজন কোন আছিল বুলি ক'লে গোবিন্দ চন্দ্ৰ এইটো অতিকৈ মনত ৰখাটো দৰকাৰ কিয়নো সকলো ধৰণৰ পৰীক্ষাত ইয়াৰ বিষয়ে আহি থাকে আমি জনাতো অতিকৈ দৰকাৰ ঠিক আছে তাৰপিছত আহিলে জয়ন্তীয়া কিংডম জয়ন্তীয়া কিংডম আছিল বিশেষকৈ মাতৃ প্ৰধান আছিল তেওঁলোকে যিটো আমি জয়ন্তীয়া হিলছ বুলি কওঁ সেই জয়ন্তীয়া হিলছ হিলছত বাস কৰিছিল সিহঁতক আমি এতিয়া আপোনালোকে জানে পিতৃপ্ৰধান আৰু মাতৃপ্ৰধান জয়ন্তীয়াসকল আছিল মাতৃপ্ৰধান সিহঁতে মনত ৰাখিব অতিকৈ দৰকাৰ তাৰপিছত কি কয় এইটো মনত ৰখা হয় ইন দ্য চেভেনটি চেন ছেভেণ্টিন চেঞ্চুৰী জয়ন্তীয়া কিং ধন মানিক ধন মানিক হেল্প দ্য আহোম টু দ্য ৱাৰ এগেইনষ্ট দ্য কাছাৰিছ এইটো মনত ৰাখিব সোতৰশ শতিকাত জয়ন্তীয়া কিং কোন আছিল বুলি ক'লে সোতৰশ শতিকাত জয়ন্তীয়া কিং আছিল ধৰ্ম ধ ধনমানিক ধন মানিক আৰু সেই ধনমানিকে যাক আহোমসকলক সহায় কৰিছিল কছাৰীসকলৰ বিৰুদ্ধে বিদ্যোহ কৰিবলৈ সেইটো মনত ৰাখিব কছাৰী জয়ন্তীসকলৰ ৰজা কোন আছিল ধৰ্ম কি ধন মানিক ধৰ্ম ধন মানিক কছাৰীসকলৰ ৰজা কোন আছিল ধন মানিক আৰু কাক হেল্প কৰিছিলে আহোমসকলক কাৰ লগত বিদ্যো কৰিবলৈ কছাৰীৰ লগত বিদ্যুৎ কৰিবলৈ সোতৰক শতি কাৰ্ড সেইটো মনত ৰাখিব ওৱান অফ ওৱান অফ দে ৰুলা যছ মাতা যছ মাতা যছ মাতা ৰা ৰা ৰাছ হোমাত্ৰা ৰা ৰাই ৱাজ দ্য কণ্টেম্পাৰী অফ দ্য আহোম কিং নৰিয়া ৰজা আহোম কিং যি আহোম ৰজা নৰিয়া কিং আমি চুটিউন ফা নামেও জনা যা জনা যায় যি আমাৰ নৰিয়া ৰজা মনত ৰাখিব নৰিয়া ৰজা চুটিউন ফা হয় তেওঁৰ হক সেই হক তেওঁৰ সমসামৰিক কোন আছিল বুলি ক'লে যছোমাত্ৰা ৰায় যছোমাত্ৰা ৰায় সেয়া কোন আছিল জয়ন্তীয়াসকলৰ ৰজা আছিল সেই য জয়ন্তীয়াসকলৰ ৰজা যছোমাত্ৰা ৰায় আমাৰ আহোমৰ ৰজা নৰিয়া ৰজা চিটিউন ফাৰ সমসামৰিক আছিল সেইটো মনত ৰাখিব সেইটো এটা অতিকৈ দৰকাৰ তাৰপিছত আহিলে বিজয় নাৰায়ণ ৱাজ দ্য লাষ্ট জয়ন্তীয়া ৰুলাৰ আফ্টাৰ হোম দ্য কিং দ্য আফটাৰ হোম দিছ কিংডম পাষ্ট ইন টু দ্য হেণ্ডছ অফ দ্য ব্ৰিটিছ এলং উইথ দ্য আহোম কিংডম যেতিয়া ব্ৰিটিছসকলে ব্ৰিটিছসকলৰ অধীনলৈ যোৱা আগত ব্ৰিটিছসকলৰ অধীনলৈ যোৱাৰ আগত জয়ন্তীয়াসকলৰ শেষৰ ৰজাজন কোন আছিল বুলি ক'লে বিজয় নাৰায়ণ সেইটো মনত ৰাখিব এই বিজয় নাৰায় বিজয় নাৰায়ণ আছিল জয়ন্তীয়াসকলৰ শেষৰ ৰজা শেষৰ ৰজা যেতিয়া আগমুহূৰ্তত মানে সেই আগমুহূৰ্তলৈকে যেতিয়া ব্ৰিটিছসকলে কছাৰী ৰাজ্যখন তেওঁলোকৰ অধীনত আনিছিল সেই কছাৰীসকলৰ অধীন ব্ৰিটিছসকলৰ অধীনলৈ অনাৰ আগতে এই জয়ন্তীয়াসকলৰ শেষ ৰজা আছিল বিজয় নাৰায়ণ সেইটো মনত ৰাখিব কিয়নো সেইসকল সিহঁত তেওঁলোকৰ শেষৰ ৰজাজন আজিলৈ হয়তো ইমানেই আছিল আমি আলোচনা কৰিলোঁ আজি কছাৰী কিংডমৰ ওপৰত আৰু জয়ন্তীয়া কিংডমৰ ওপৰত ইয়াৰ পিছত আমি আলোচনা কৰিম আহোম ডাইনেষ্ট্ৰীৰ ওপৰত আহোম বংশৰ ওপৰত আহোম ৰোল কি কৰিছিল আহোমৰ ৰুলটো বহুত এটা দীঘলীয়া চেপ্তাৰ হয় সেইটো সেইকাৰণে আমাৰ কিছু দেৰি হ'ব দুই তিনিটা ভিডিঅ' বনাব লাগিব আপোনালোকে ভিডিঅ'কেইটা চাব আৰু অসম হিষ্ট্ৰী এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় আহোম ডাইনেষ্ট্ৰি প্ৰায় প্ৰশ্ন আহোম ডাইনেষ্ট্ৰি আহি থাকে সেইটো মনত ৰখাটো অতিকৈ দৰকাৰ ঠিক আছে যদিহে ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব যদি ইমপ্ৰুভ কৰিব লাগে কিবা ছাজেচন দিব লাগে আপোনালোকে কমেণ্ট কৰিব থেংক ইউ